যিসকল ব্যক্তি অসমত বসবাস কৰি আছে, বৈধ যিসকল ভাৰতীয় নাগৰিক আছে, সকলোকে লৈ আমি জাতীয়তাবাদটো আগবঢ়াই লৈ যাম। গতিকে অসমত ভাৰতীয় হিচাপে যিসকল ব্যক্তিয়ে তেওঁলোকে পাব লগা যি সংবিধান প্ৰদত্ত অধিকাৰ সকলোৱে পাব। বিগত সময়ছোৱাত যি এটা মানুহৰ মাজত এটা পৰিৱেশ তৈয়াৰ কৰা হৈছে যে এটা অবৈধ বিদেশীৰে ভৰি পৰা ঠাই বুলি বা মানুহৰ মাজত এটা সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে, সেই গোটেই কথাটোৰ আচলতে শুভ উত্তৰণ ঘটাব লাগিব। কাৰণ বিগত সময়ছোৱাত কেৱলমাত্ৰ তেওঁলোকে সাম্প্ৰদায়িকতাৰ পৰিৱেশ সৃষ্টি কৰি মানুহক বিভাজিত কৰি ৰাখিছে। এটা হিন্দু মুছলমানৰ ৰাজনীতি কৰে এতিয়াও যিটো কৰি আছে, কংগ্ৰেছেও একে কামেই কৰি আছিল। কাৰণ বিগত সময়ছোৱাত তেওঁলোকে ভয় খুৱাই অবৈধ বিদেশীসকলক, তেওঁলোকে বিদেশীসকলৰ ভয় দেখুৱায় যে 71 চনত আগত অহা যিসকল ব্যক্তি আছে তেওঁলোককো এটা বিশেষ পৰিৱেশৰ মাজত তেওঁলোকৰ লগত নাথাকিলে তেওঁলোকে অধিকাৰ হেৰুৱ বা এনেকুৱা ধৰণৰ পৰিৱেশৰ মাজত তেওঁলোকে ৰাখি থোৱাৰ কাৰণে গোটেই ৰাজনৈতিকভাৱে তেওঁলোকে গোটেই মানুহৰ মাজৰ পৰা এক্সপ্লইট বা মানুহক শোষণ কৰি ৰাখিছে। গতিকে এতিয়া সেই পৰিৱেশ পৰিস্থিতিৰ পৰা আমি ওলাই আহিব লাগিব। আমি সেইকাৰণে বিচাৰিছোঁ যে আমি হিন্দু মুছলমানৰ ৰাজনীতি নকৰি আমি সকলোৱে আমি অসমীয়াৰ ৰাজনীতি কৰিব লাগিব। আমি অসম আমাৰ প্ৰথম পৰিচয়, আমি অসমৰ মানুহৰ অসমীয়া জাতীয়তাবাদটো আমি বিচাৰোঁ। বিভিন্ন জাতি জনগোষ্ঠী ভাষাভাষী ধৰ্মাৱলম্বী লোক সকলোৱে একত্ৰিতভাৱে সমন্বয়ৰে অসমক বৰ অসম গঢ়িব খোজোঁ। গতিকে সেই যাত্ৰাত যেতিয়াই চামিল হ'ব এই যেনেকুৱা বিভিন্ন ধৰণৰ ৰাজনীতি তেওঁলোকে কৰা যিবোৰ পৰিৱেশ সৃষ্টি কৰিছিল সেই সকলো ধৰণৰ ৰাজনীতি অসমৰ মাজৰ পৰা নাইকিয়া হ'ব। ডি ভোটাৰ এইটো কি কয় ন্যায়িকভাৱে গোটেই বিষয়টো নিষ্পত্তি হ'ব লাগিব। কাৰণ বিজেপি চৰকাৰখনে এই গোটেই কামটো তেওঁলোকে যদিও ডি ভোটাৰ বিষয়টো তেওঁলোকে নিষ্পত্তি কৰিম বুলি কৈছিল কোনো ধৰণৰ কৰা নাই। যোৱা 4.5 বছৰত ডি ভোটাৰ সম্পৰ্কীয় কোনো কেছেই তেওঁলোকে নিষ্পত্তি কৰা নাই। ডি ভোটাৰ সম্পৰ্কীয় বিষয়সমূহ বা এই কেছসমূহ ক্ষিপ্ৰতাৰে নিষ্পত্তি কৰিবৰ কাৰণে অসম জাতীয় পৰিষদে ব্যৱস্থা গ্ৰহণ কৰিব। এই বিষয়টো তেওঁলোকে জীয়াই ৰাখিব খোজে, ইয়াৰ যোগেদিয়ে তেওঁলোকে ৰাজনীতি কৰিব খোজে। সেইকাৰণে তেওঁলোকৰ মূল এজেণ্ডাটোৱে হ'ল তেওঁলোকে মানুহক বদৰুদ্দিন আজমল ডাঙৰীয়াৰ মুখখন দেখুৱাই হিন্দুসকলৰ পৰা ভোট লৈ তেওঁলোকে যাতে ধৰ্মীয় মেৰুকৰণ কৰিব পাৰে সেই চিন্তা। অসম জাতীয় পৰিষদে আঞ্চলিক ৰাজনৈতিক দলসমূহৰ লগত ঐক্যবদ্ধভাৱে আগবাঢ়ি যাব, কিন্তু এই ক্ষেত্ৰত যিসমূহ আঞ্চলিক ৰাজনৈতিক দল ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ লগত মিত্ৰতা আছে বা সাম্প্ৰদায়িক শক্তিৰ লগত সাম্প্ৰদায়িক ৰাজনৈতিক দলৰ লগত যিসকলৰ মিত্ৰতা আছে তাৰ লগত নহয়, কেৱলমাত্ৰ স্বতন্ত্ৰ যিসমূহ ৰাজনৈতিক দল আছে আঞ্চলিক ৰাজনৈতিক দল আছে তেওঁলোকৰ লগত আমাৰ মিত্ৰতা হ'ব। গতিকে আমি ক'ব খুজিছোঁ দুটা সভ্যতাৰ যুঁজ হ'ব সঁচা, কিন্তু এটা সভ্যতা যি সভ্যতাই সাম্প্ৰদায়িকতাৰ পৃষ্ঠপোষকতা কৰে, কিন্তু আনটো সভ্যতাই অসমৰ হিন্দু মুছলমান বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়ৰ কথা কয়। এই দুটা সভ্যতাৰহে সংঘাত হ'ব।